কেনেকুৱাকৈ মেকআপ দিয়ে আৰু মই ইতিমধ্যে কৈছোঁ যে আমাৰ সুমন আৰু কৰিশ্মা এওঁলোকে অসমৰ বহু নামী দামী তাৰকাৰ মেকআপ দিয়ে আৰু সুমন ইমান ধুনীয়া সুমনৰ মুখখন এবাৰ যদি চাওঁ এবাৰ মাত্ৰ এবাৰ ডিঙিত পিন্ধাই দিছে ওকে বাৰমালা নহয় কিন্তু দেই তাই এতিয়া অলপ স্মাৰ্টলি নমস্কাৰ ইতিমধ্যে আপোনাক স্বাগতম ষ্টুডিঅ'ত মই প্ৰাঞ্জল প্ৰতিম হাজৰিকা নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ এটা নতুন ভিডিঅ'ৰ মাজলৈ আৰু আজি মই সেই কোঠাটো দেখুৱাম যিটো কোঠাত আমি প্ৰকৃততে ধুনীয়া হওঁ এয়া মোৰ মেকআপৰ পাছৰ কিছু দৃশ্য আপোনালোকে দেখিছে কিন্তু মেকআপৰ আগৰ পৰা মই কেনেধৰণে প্ৰস্তুতি চলাওঁ কেনেধৰণে আমি সাজু হওঁ কেনেধৰণে মেকআপ লওঁ কেনেধৰণে ড্ৰেছ পিন্ধোঁ প্ৰত্যেকটো দৃশ্যই আজি আপোনালোকে দেখা পাব এই ভিডিঅ'টোৰ মাধ্যমেৰে চাই থাকক তেনেহ'লে আৰু এইটোৱে হ'ল সেইটো ৰুম যিটো কোঠাত আমাক ধুনীয়া বনোৱা হয় আমাৰ সৈতে আছে কৰিশ্মা আৰু এইফালে আছে সুমন হাই সুমন আৰু এওঁলোকে আমাক ধুনীয়া বনাই দিয়ে বৰ সুন্দৰ কৰি দিয়ে আৰু সেই সুন্দৰ হৈ আমি আপোনালোকৰ সন্মুখত বাতৰিসমূহ উপস্থাপন কৰোঁ আজি মোক কোনে মেকআপ দিব সুমনে নে কৰিশ্মাই কৰিশ্মাই মোক এতিয়া মেকআপ দিব চাওঁচোন কৰিশ্মাই মোক কেনেকুৱা কৰি দিয়ে এতিয়াৰ পৰা তেতিয়াৰ লুক কেনেকুৱা হয় আপোনালোকে এবাৰ চাওক মই প্ৰথমে ড্ৰেছটো সলাই দিছোঁ আহি আছোঁ হা ড্ৰেছটো ওলাই আৰু আমাৰ চেঞ্জিং ৰুমত মই চেঞ্জ কৰি ল'লোঁ মোৰ কাপোৰ এতিয়া মই মেকআপ ল'ম আপোনালোকে চাব আমাৰ মেকআপ আৰ্টিষ্টে কেনেকুৱাকৈ মেকআপ দিয়ে আৰু মই ইতিমধ্যে কৈছোঁ যে আমাৰ সুমন আৰু কৰিশ্মা এওঁলোকে অসমৰ বহু নামী দামী তাৰকাৰ মেকআপ দিয়ে আৰু তেওঁলোকক বৰ ধুনীয়া কৰি দিয়ে অসমৰ চলচ্চিত্ৰ জগত অসমৰ সংগীত জগত তাৰ সৈতে জড়িত প্ৰতিগৰাকী ব্যক্তিক এওঁলোকে অতি কাষৰ পৰা পায় আৰু আমাক তেওঁলোকে মেকআপ দিয়ে আমাৰ এই সৌভাগ্য সুমন তোমাৰ মুখখন দেখুৱাই দিয়া মুখখন কিয় ঠিকে আছে কাৰ লগত তুমি কৰিঅ'গ্ৰাফি যে কৰে তোমালোকৰ কি নাম আছিল বহুত ভাল ভাল কৰিঅ'গ্ৰাফাৰ লগত তুমি কাম কৰা নহয় কৰিছে সফাই লগত আপোনাৰ লগতো বহুত কাম কৰিব লাগে খুলি দিয়া মই এখন মাছখন খুলি দিয়া মানুহে চাব বিচাৰিব ন কোন সুমন ইনষ্টাত চাব তাই ইনষ্টাত চাব তেতিয়া ফলো ইনষ্টাৰ তোমাৰ আইডিটো কৈ দিয়া সুমন মণ্ডল আৰু কৰিশ্মা কাৰ লগত কাম কৰিছা বাহিৰত বহুত কাম কৰিছা মই ফেশ্বন শ্ব' বিলাক কৰিছো বহুত আচলতে তাৰপিছত কৰিছো গানৰ কাম কিছুমান দিয়া তেনেকৈ আৰু বঢ়িয়া আৰু তোমাৰ ইনষ্টা আইডিটো কৈ দিয়া কৰিশ্মা শইকীয়া সাবস্ক্ৰাইব কৰি দিব লাগিব নহয় মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ কৈ দিয়া সকলোৱে প্ৰাঞ্জলৰ চেনেলটো ধুনীয়াকৈ সাবস্ক্ৰাইব কৰি দিব দেই তোমাৰ মুখখন দেখুৱাব লাগিব নেদেখালে সুমন ইমান ধুনীয়া সুমনৰ মুখখন এবাৰ যদি চাওঁ এবাৰ মাত্ৰ এবাৰ মেকআপ লোৱা নাই আচলতে মই ফটোখন দি দিম মনে মনে মই পাছত ফটো তুলি মনে মনে দি দিম এতিয়া মই কৰিশ্মাৰ পৰা মেকআপ লওঁ কৰিশ্মা দিয়া যিমান পাৰা ধুনীয়া কৰি দিয়া আৰু মানে যাতে কনফিডেন্সত মই বাতৰিবোৰ পঢ়িব পাৰোঁ আত্মবিশ্বাসেৰে আপোনালোকে চাওক কৰিশ্মাই কেনেকৈ মেকআপ দিয়ে সুমনৰ হাতত মই মোৰ কেমেৰা দি দিছোঁ আৰু আমাৰ মেকআপ আৰ্টিষ্টৰ এটাই ভাল গুণ যে তেওঁলোকে আমাৰ যিবোৰ ডেইলি বাতৰি আহি থাকে সেই বাতৰিবোৰৰ ওপৰতো খবৰ ৰাখে মানে চকু ৰাখে মানে আপোনাৰ ধৰক ক'ৰবাত কিবা এটা ৰাজনৈতিক ঘটনা হ'ল অসমত যেতিয়া মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা মুখ্যমন্ত্ৰী হিচাপে নিৰ্বাচিত হৈছিল সেই সময়তো প্ৰথমটো আপডেট আমাক মেকআপ আৰ্টিষ্টে দিছিল তাৰপিছত সেইটো গৈ আমি বাতৰিত পঢ়িছিলোঁ এনেকুৱা ধৰণৰ বহু কথা বা বহু ঘটনাৰ ওপৰত দৃষ্টি ৰাখি কাৰণ তেওঁলোকে ডেস্কতো কেতিয়াবা যিসকল আমাৰ ডেস্কত কাম কৰা ব্যক্তি আছে ছিনিয়ৰ আছে তেওঁলোকৰ সৈতেও কথা পাতে আৰু তেওঁলোকৰ পৰা আপডেটবোৰ লৈ থাকে আৰু ইয়াৰ মোৰ যিবোৰ ভিডিঅ' আপোনালোকে দেখিছে মই ডেস্কত কেনেকৈ কামবোৰ কৰা হয় আপোনালোকক দেখুৱাইছোঁ আমাৰ PCRত কেনেধৰণে কামবোৰ কৰা হয় সেয়াও আপোনালোকক দেখুৱাইছোঁ আৰু এতিয়া এইবোৰ মেকআপ সৰঞ্জাম এইবোৰ মেকআপ সৰঞ্জাম কি আছে সুমনে অলপ কৈ দিয়াচোন কি এইবোৰ অলপ বহলাই ইয়াত ক্ৰাইলন আছে সুগাৰ আছে বেছ কম্পেক্ট ক্ৰাইলন বেছ ক্ৰাইলন সুইচ বিউটি সুগাৰ এইখিনি প্ৰডাক্ট আছে ইয়াত আৰু চব ভাল প্ৰডাক্ট ন চব ভাল প্ৰডাক্ট আমি ভালকৈ কোম্পানীৰ পৰা গোটেই ভাল প্ৰডাক্ট আমাক প্ৰভাইড কৰে আৰু আমাৰ স্কিনটো মানে আৰু একো প্ৰব্লেম একো যাতে অসুবিধা নাপায় কাৰণ ডেইলি বেচিছত যিহেতু সকলোৱে মেকআপ লৈ স্কিনটো যাতে অসুবিধা নাপায় একো তাৰ কাৰণে ভাল প্ৰডাক্ট ইয়াত ইউজ কৰে আকৌ বহুতে ভুল ভাবিব পাৰে কৰিশ্মা আৰু সুমন অলপ কৈ দিবা সেইটো কথা যে ল'ৰা মানুহেও মেকআপ লয় নেকি সেই প্ৰশ্নটো কমেণ্টত মোলৈ বহুতে আহিব হয় মানে কেমেৰা এতিয়া লাইটিং আৰু কেমেৰাত মানে মেকআপ নল'লে বহুত ডাল দেখি ন স্কিনটো সেইটো কাৰণে মেকআপৰ প্ৰয়োজন হয় আৰু ল'ৰা হওক বা ছোৱালী মেকআপটো মানে কাৰণ কেমেৰা আৰু লাইটৰ লগত কথা আছে আচলতে মেকআপটো নোলোৱাকেও আমি যেতিয়া ফিল্ডত ৰিপৰ্টিঙত যাওঁ তেতিয়া আমি মেকআপটো নোলোৱাকৈ যাওঁ যে অলপ মাত্ৰ ঘামটো আমি মুচি লওঁ তাৰ বাহিৰে আমি মেকআপ নলওঁ কিন্তু ষ্টুডিঅ'ৰ কাৰণে ষ্টুডিঅ'ৰ লাইট আৰু ষ্টুডিঅ'ত কেমেৰাটোৰ কাৰণে মেকআপটো বৰ দৰকাৰ যদি মেকআপ নলওঁ আমাৰ চকুৰ গুৰি ক'লা পৰি থাকে সেই চকুৰ গুৰিবোৰ ক'লা ওলাই যাব
মুখখনত যদি এইবোৰ আমাৰ কি বুলি কয় এয়া স্পটবিলাক ডাৰ্ক স্পট বা যিকোনো আমাৰ চাৰ্কল কিবা কিবি থাকে যে সেইবোৰ ওলাই যাব পাৰে সেইবোৰ যাতে ওলাই নাযায় আৰু দৰ্শকে চাই যাতে টিভিটো চাই সেই সময়ত যাতে বিতুষ্ট হৈ নাযায় মানে দৰ্শকে এনেকুৱা লাগিব নালাগে যে এংকৰজনে দেখাত কেনেকুৱা হৈ আছে ওলাইছে বাতৰিটো নাচাওঁ বুলি যাতে চেনেলটো সলাই নিদিয়ে তাৰ বাবে মেকআপটো জৰুৰী আৰু কাৰণ আপোনালোকৰ চকুজুৰিয়েও শান্তি পাব লাগিব কাণ দুখনেও শান্তি পাব লাগিব সেইটো আমাৰ প্ৰথম দায়িত্ব কাৰণ আপোনালোকে খবৰসমূহ ভালদৰে পোৱাটো জৰুৰী নহয় জানো কৰিছা পাতলকৈ দিছানে অলপ লাইটটো অলপ এইটো লাইট অফ কৰি দিয়া য়েল্ল' লাইটটো অলপ অফ কৰি দিয়া আৰু এয়া মোক অলপ হ'লেও ধুনীয়া বনাই দিছে কাৰিশ্মাই আগতকৈ আপোনালোকে আগৰ ফুটেজ আৰু এতিয়াৰ ফুটেজ মাজত হয়তো আকাশ পাতাল পাৰ্থক্য দেখা পাইছে এতিয়া অলপ লিপ বাম লগাব আছে আৰু চুলিখিনি ঠিক কৰিব লগা আছে বাকী কাৰিশ্মা বঢ়িয়া হৈছে মেকআপ ভাল লাগিছে থেংক ইউ তোমাক আমাৰ প্ৰতিগৰাকী মেকআপ আৰ্টিষ্টক অশেষ ধন্যবাদ কাৰণ এওঁলোকে বহু ক্ষেত্ৰত ক্ৰেডিট নাপায়গৈ যিটো ক্ৰেডিট এওঁলোকৰ প্ৰাপ্য এওঁলোকে পোৱাটো দৰকাৰ কাৰিশ্মাই হওক মুনমুনেই হওক ইতিমধ্যে সুমনক দেখুৱালোঁ আৰু এগৰাকী অতি জনপ্ৰিয় মেকআপ আৰ্টিষ্ট মুনমুন কাকতি আৰু মুনমুন কাকতিকো বহুতে চিনি পায় মুঠতে এওঁলোকে বৰ ভাল ভাল কাম কৰে আৰু মেকআপৰ জৰিয়তে আমাক ধুনীয়া কৰি দিয়ে জেল নলগাওঁ সাধাৰণতে আমি ছটিয়াই লৈছোঁ লিপ বাম অলপ দিবানে ৰেডি আছে ৰেডি আছে কৰিশ্মা শইকীয়া লিখা ন কৰিশ্মা শইকীয়া মুনমুন কাকতি এয়া মই সম্পূৰ্ণৰূপে সাজু মাত্ৰ এটা বস্তু বাকী আছে ব্লেজাৰ আৰু টাই তাৰপাছত আকৌ লগ পাই আছোঁ আৰু এয়া আমাৰ এগৰাকী বিশেষ ব্যক্তি আমাৰ সকলোৰে মৰমৰ ৰিংকি ষ্টাইলিষ্ট হয় আমাৰ আৰু যিগৰাকীয়ে আমাক প্ৰকৃততে আমি কি ধুনীয়া ৰাখিবলৈ চেষ্টা কৰোঁ মানে আমি কি পৰিধান কৰিম কোনডাল টাই আমি পিন্ধিম কোনটো ব্লেজাৰ আমি পিন্ধিম সকলো এওঁলোকে চাই দিয়ে ৰিংকি এতিয়া তোমাৰ দায়িত্ব মোক মেকআপ দিলে কৰিশ্মাই এতিয়া কোনডাল ব্লেজাৰ পিন্ধিলে মোক ভাল লাগিব কোনডাল টাই পিন্ধিলে ভাল লাগিব তুমি ওলাই দিয়া এয়া ৰিংকি চেঞ্জিং ৰুমত বেছি সময় নাই নিউজ আৰম্ভ হ'ব হ'ল এইটো মই আপোনাক তলত ডিঙিত পিন্ধাই দিছা অ'কে বাৰমালা নহয় কিন্তু দেই টাই এইটো টাইম টাইডাল পিন্ধাই দিছে ধুনীয়াকৈ আৰু টাইডাল ভাল লাগিব চিয়'ৰ ব্লেক ব্লেজাৰটো দিবা নেকি বাকীখিনি মই ঠিক কৰি ল'ম আপুনি মই চাই লওঁ বুটামৰ মাৰিব আছে আৰু লগতে ব্লেজাৰ এইটো মোৰ ব্লেজাৰ এইডাল টাই আৰু তাৰ পাছত অলপ আপোনালোকে পাৰ্থক্য দেখা পাইছেনে অথনিতকৈ অথনি মই কেনেকুৱাকৈ আছিলোঁ আৰু এতিয়া মই কেনেকুৱা হৈ গ'লো মানে বাৰে বাৰে কৈ আছোঁ ল'ৰা মানুহকো মেকআপ দৰকাৰ বহুতে সমালোচনা কৰে যে ল'ৰা মানুহেও মেকআপ লয় নেকি ল'ৰা এংকৰে লয় কাৰণ আমাক ষ্টুডিঅ'ৰ লাইটৰ লগত কথা থাকে কেমেৰাৰ লগত কথা থাকে যিটো আপোনালোকৰ চকুৱে যাতে অশান্তি নাপায় আমাক চাই যাৰ বাবে মেকআপটো দৰকাৰ আৰু এতিয়া অলপ স্মাৰ্টলি নমস্কাৰ এতিয়ালৈ আপোনাক স্বাগতম ষ্টুডিঅ'ত মই প্ৰাঞ্জল প্ৰতিম হাজৰিকা আহক তেনেহ'লে ষ্টুডিঅ'লৈ যাওঁ আৰু ষ্টুডিঅ'ত আপোনালোকক সাজু কেনেধৰণে হওঁ সেইখিনি দেখুৱাম আৰু বৰ্তমান মই ষ্টুডিঅ'ত আহিছোঁ আৰু ষ্টুডিঅ'ত কেনেধৰণে বাতৰি পঢ়োঁ সেইখিনি আগৰ ভিডিঅ'ত আপোনালোকে দেখিছে সেয়েহে আগৰ ভিডিঅ'টো এবাৰ চাই ল'ব পাৰে আৰু বৰ্তমান মই নিউজৰ বাবে সাজু হৈছোঁ ফিট ফাট হৈ আৰু অলপ আত্মবিশ্বাসেৰে থেংক ইউ আজি ভিডিঅ'টো চোৱাৰ বাবে অশেষ ধন্যবাদ